আসলে মই তোমাক এই ঠাই টুকুরালে আগতে আনিব লাগিছিল, কিন্তু অনা নাছিল। হয়তো ভাবিছিল সেই উপযুক্ত সময়টো আহি পোৱা নাই, কিন্তু আজি জানো কি মন গল নাজানো, হয়তো সেই উপযুক্ত সময়টো আহি পাইছে বুলি অনুমান কৰিছো। সেইকাৰণে মই তোমাক ইয়ালে লৈ আহিছো। মানে মই আজি তোমাক মালা থকা ঠাই টুকুৰা দেখুৱাবলৈ আহিছো। বাবাৰ মাকৰ কথা কৈছো, এই টুকুৰাই সেই ঠাই য'ত মই মালাক মই এৰি থৈ গৈছো। বিয়াৰ পিছৰ পৰা মই আৰু মালা প্ৰায়ে এই ঠাই টুকুৰালৈ আহিছিল, কথা পাতিছিল, ঢেৰ কিবা কিবি সপোন দেখিছিল। অৱশ্যে মোতকৈ তেওঁহে বেছিকৈ সপোন দেখিছিল। আৰু এদিন সপোন দেখি থাকোঁতেই এইখিনিতে মালা বহি আছিল। মাত্ৰ চকুৰ পলক এটা, কেনেকৈ জানো মালা হঠাৎ পানীত পৰি গ'ল, গমেই নাপালে। এক ছেকেণ্ডৰ কাৰণে ফোন কৰা ছোৱালীজনীৰ হাতত এৰি থৈ অহা বাবাৰ কথা মনলৈ অহা নাছিল, আৰু নাছিল কাৰণে হয়তো মই পানীত জাঁপ মাৰি দিব খুজিছিল। নিদিলে কোৰ পৰা জানো দুটা ল'ৰা আহি মোক সিহঁতে সাৱটি ধৰিছে, আৰু মই মালাক ইয়াতে এৰি থৈ বাবাৰ ওচৰলৈ গুচি গৈছিলোঁ। ছাৰ, মাজে মাজে আহোঁ, মনটো ভাল লাগিলেও আহোঁ, বেয়া লাগিলেও আহোঁ। তেওঁৰ লগত মই ঢেৰ কথা পাতোঁ, বেছিভাগ সময় মনে মনে শুনি থাকোঁ, আৰু কেতিয়াবা কিবা কয়। নাই নাই, কয় বুলি আচলতে মই ধাৰণাহে কৰোঁ। কথা ক'বৰ কাৰণে তেওঁ জানো এনেকৈ আঁতৰি গুচি গ'ল। শেষবাৰৰ কাৰণে মই তোক দেখা নাপাওঁ, বহুত বিচাৰিলোঁ কিন্তু গ'লে গুচি গ'ল। সেই কথাত তেওঁৰ বাহিৰে আৰু কোনেও গম নাপালে অপৰূপত। আছে বুজিছা, ইয়াতে ক'ৰবাত লুকাই আছে, নহ'লে জানো ইয়ালৈ আহিলে মোৰ মনটো পাতল পাতল লাগে, কিয় লাগিব। দেউতা বলো, আন্ধাৰ হবলৈ হল। বলা, এই আহ যাওঁ বল। অপৰূপা সহযোগ কৰিলে। Colgate, dentist's পৰামৰ্শ দিয়া number 1 brand. আৰু Idea 4G, the biggest small changes here.